মোদীর তৃতীয় কার্যকালের মন্ত্রী সভাত অসমৰ দুজন মন্ত্রী সর্বানন্দ সোণোৱাল আর পবিত্র মার্ঘেরিটা। মঙ্গলবারে সতীর্থ মন্ত্রীসকলের লগতে নিজ মন্ত্রালয়ের দায়িত্ব চমজি ল'লে অসমৰ দুই কেন্দ্রীয় মন্ত্রী। জাহাজ বন্দর আর জল পরিবহনের ক্যাবিনেট মন্ত্রী হিসাবে দায়িত্ব ল'লে সর্বানন্দ সোণোৱালে। ডিঙিত গামোচালৈ বিভাগৰ কার্যালয়ত বহিল সোণোৱাল। উল্লেখযোগ্য যে এবার সোণোৱালৰ পৰা কৰ্তন কৰা হৈছে পূৰ্বৰ আয়ুষ দপ্তৰ। ইপিনে প্ৰথমবাৰলৈ মন্ত্রী হোৱা ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাইও গ্ৰহণ কৰিলে নিজৰ কাৰ্যভাৰ। দুটা মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰীৰ দায়িত্বত থাকিব পবিত্ৰ মাৰ্ঘেৰিটা। মন্ত্রী মাৰ্ঘেৰিটাক দিয়া হৈছে বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ দৰে অতি গুৰুত্বপূৰ্ণ মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰী। এড জয়শঙ্কৰ সৈতে থাকি দেশৰ হৈ কাম কৰিব পবিত্ৰ মাৰ্ঘেৰিটাই। বিদেশ মন্ত্ৰালয়ৰ লগতে মাৰ্ঘেৰিটাক দিয়া হৈছে বস্ত্ৰ শিল্প বিভাগৰ ৰাজ্যিক মন্ত্ৰী। কেবিনেট মন্ত্ৰী গিৰিৰাজ সিঙৰ সৈতে বস্ত্ৰ শিল্প বিভাগৰ দায়িত্বত থাকিব মাৰ্ঘেৰিটা। মঙ্গলবাৰে বিভাগৰ কাৰ্যালয়ত নিজৰ দায়িত্ব গ্ৰহণ কৰিলে মন্ত্ৰীগৰাকীয়ে। বিভাগৰ বিষয়াই ফুলৰ তোৰাৰে আদৰণি জনায় মন্ত্ৰী মাৰ্ঘেৰিটা। অৰুণাচল প্ৰদেশৰ সাংসদ কিৰেণ ৰিজিজুৱে দায়িত্ব ল'লে সংসদীয় পৰিক্ৰমা মন্ত্ৰী হিচাপে। পূৰ্বে আৰ্ট ছায়েন্স বিভাগৰ মন্ত্ৰী আছিল কিৰেণ ৰিজিজু। সংসদীয় পৰিক্ৰমা বিভাগৰ লগতে সংখ্যালঘু পৰিক্ৰমা বিভাগৰো মন্ত্ৰীৰূপে দায়িত্ব গ্ৰহণ কৰিছে কিৰেণ ৰিজিজুৱে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মোদীৰ তৃতীয় কাৰ্যকালৰ মন্ত্ৰী সভাত অসমৰ দুজন মন্ত্ৰী সর্বানন্দ সোণোৱাল আৰু পবিত্ৰ মাৰ্ঘেৰিটা। মঙ্গলবাৰে সতীৰ্থ মন্ত্ৰীসকলৰ লগতে নিজ মন্ত্ৰালয়ৰ দায়িত্ব চমজি ল'লে অসমৰ দুই কেন্দ্ৰীয় মন্ত্ৰী। জাহাজ বন্দৰ আৰু জল পৰিবহণৰ কেবিনেট মন্ত্ৰী হিচাপে দায়িত্ব ল'লে সর্বানন্দ সোণোৱালে। ডিঙিত গামোচালৈ বিভাগৰ কাৰ্যালয়ত বহিল সোণোৱাল। উল্লেখযোগ্য যে এবাৰ সোণোৱালৰ পৰা কৰ্তন কৰা হৈছে পূৰ্বৰ আয়ুষ দপ্তৰ। ইপিনে প্ৰথমবাৰলৈ মন্ত্ৰী হোৱা ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাইও গ্ৰহণ কৰিলে নিজৰ কাৰ্যভাৰ। দুটা মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰীৰ দায়িত্বত থাকিব পবিত্ৰ মাৰ্ঘেৰিটা। মন্ত্ৰী মাৰ্ঘেৰিটাক দিয়া হৈছে বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ দৰে অতি গুৰুত্বপূৰ্ণ মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰী। এড জয়শংকৰ সৈতে থাকি দেশৰ হৈ কাম কৰিব পবিত্ৰ মাৰ্ঘেৰিটাই। বিদেশ মন্ত্ৰালয়ৰ লগতে মাৰ্ঘেৰিটাক দিয়া হৈছে বস্ত্ৰ শিল্প বিভাগৰ ৰাজ্যিক মন্ত্ৰী। কেবিনেট মন্ত্ৰী গিৰিৰাজ সিঙৰ সৈতে বস্ত্ৰ শিল্প বিভাগৰ দায়িত্বত থাকিব মাৰ্ঘেৰিটা। মঙ্গলবাৰে বিভাগৰ কাৰ্যালয়ত নিজৰ দায়িত্ব গ্ৰহণ কৰিলে মন্ত্ৰীগৰাকীয়ে। বিভাগৰ বিষয়াই ফুলৰ তোৰাৰে আদৰণি জনায় মন্ত্ৰী মাৰ্ঘেৰিটা। অৰুণাচল প্ৰদেশৰ সাংসদ কিৰেণ ৰিজিজুৱে দায়িত্ব ল'লে সংসদীয় পৰিক্ৰমা মন্ত্ৰী হিচাপে। পূৰ্বে আৰ্ট ছায়েন্স বিভাগৰ মন্ত্ৰী আছিল কিৰেণ ৰিজিজু। সংসদীয় পৰিক্ৰমা বিভাগৰ লগতে সংখ্যালঘু পৰিক্ৰমা বিভাগৰো মন্ত্ৰীৰূপে দায়িত্ব গ্ৰহণ কৰিছে কিৰেণ ৰিজিজুৱে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।